যিসকল মহিলাই 10,000 টকাটো পাম বুলি এতিয়ালৈ অপেক্ষা কৰি আছে তেওঁলোকৰ বাবে আই ফৰ্চে এটা ভাল খবৰ, কিয়নো ফাইনেলি আমাৰ অসম চৰকাৰে এখন ফাইনেল লিষ্ট মুকলি কৰিছে, যিখন লিষ্টত আপোনাৰ নামটো থাকিলে আপুনি লাভ কৰিব 10,000 টকাটো। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুতেই এটা ভাল ভিডিঅ' বুলি কৈছে। সেইবাবে এতিয়া আপোনাৰ লিষ্টৰ পৰা নামটো কেনেকৈ চেক কৰিব পাৰিব, হবিয়াক আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে ঘৰতে বহি চেক কৰিব পাৰিব, কেনেকৈ চেক কৰিব পাৰিব মই আজিৰ এই ভিডিঅ'টো তাৰ বিষয়ে জনাই দিম। সেইবাবে ভিডিঅ'টো স্ক্ৰীণতকৈ শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জানিছোঁ, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেলেগ এণ্ড প্ৰেছ কৰিব নাপাৰিব, কিন্তু যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। এতিয়া আপোনালোকে লিষ্টখন চেক কৰিবলৈ এইটো পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেইটো লিংকত ক্লিক কৰিলে ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। এইটো পেজলৈ অহাৰ পিছত আপোনালোকে জাষ্ট তলফালে স্ক্ৰল কৰি যাব, তলফালে গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব ফাইনেন্সিয়েল ইয়াৰ। আপোনালোকে ইয়াত যে এৰ'টো আছে এৰ'টোত ক্লিক কৰি দিব, এয়াৰটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াৰটো পাই যাব। আপোনাৰ একেবাৰে তলত আহিব, তলত আহি আপোনালোকে ইয়াত 2324 বৰ্ষটো ছিলেক্ট কৰি ল'ব, এই 2324 বৰ্ষটো ছিলেক্ট কৰি ল'ব। 2324 বৰ্ষটো ছিলেক্ট কৰিব, ইয়াৰটো ছিলেক্ট কৰাৰ পিছত আপোনাৰ আহি যাব ডিষ্ট্ৰিক্ট, এই এয়াৰটোত ক্লিক কৰি আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় আপুনি ইয়াত ডিষ্ট্ৰিক্টসমূহ পাই যাব, সেই ডিষ্ট্ৰিক্টটো আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ আহি যাব ব্লক নেম, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিখন ব্লক হয় সেই ব্লকখন ছিলেক্ট কৰি ল'ব। ব্লকখন ছিলেক্ট কৰাৰ পিছত আহি যাব আপোনাৰ গ্ৰাম পঞ্চায়তখন, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিখন গ্ৰাম পঞ্চায়ত সেই গ্ৰাম পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। তাৰপিছত আহি যাওঁ আপোনাৰ ভিলেজ, আপোনাৰ গাঁৱৰ নাম, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো গাঁৱৰ নাম হয় সেই গাঁৱৰ নামটো ইয়াৰ পৰা চাই আপোনাৰ গাঁৱৰ নামটো ছিলেক্ট কৰি ল'ব। গাঁৱৰ নামটো ছিলেক্ট কৰাৰ পিছত আপুনি এতিয়া আপোনাৰ গোটৰ নাম আৰু আপোনাৰ আইডিটো এই অপশ্যনটোত ক্লিক কৰি দিব, আপোনাৰ যিটো গোটৰ নাম হয় সেই গোটৰ নামটো ওলাই আহিব। এতিয়া ওলাই আহিছে, ইয়াৰ পৰা আপোনাৰ যোনটো গোটৰ নাম হয় সেই আপোনাৰ গোটৰ নামটো ছিলেক্ট কৰি ল'ব। মই আপোনালোকক বুজাবলৈ যিকোনো এটা ছিলেক্ট কৰি লৈছোঁ। এইখিনি কৰাৰ পিছত আপোনাৰ ইয়াত যে আছে চাৰ্চ, জাষ্ট চাৰ্চ বুলি অপশ্যনটোত ক্লিক কৰি দিব। চাৰ্চ বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এইদৰে আপোনাৰ পেজটো অলপ লোডিং ল'ব, লোডিং লোৱাৰ পিছত আপোনালোকে তলফালে আহিব। তলফালে আহি আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল, একেবাৰে তলফালে আহিব, আহি চাব পাৰে ইয়াত মেম্বাৰ নেম, ট'টেল ইনকাম, আপোনাৰ এতিয়া লিষ্টখন চেক কৰিব যে আপোনাৰ নামটো আহিছে নাই। এই লিষ্টখন আপোনাৰ পুনৰ কৈছে আপোনালোকে ঘৰতে বহি আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে চেক কৰিব পাৰে। এতিয়াই চেক কৰি লওক যে আপোনাৰ লিষ্টখনত নামটো আহিছে নাই।